গৰুৱে একো নাজানে, গৰুৱে একোৱেই নাজানে, কথাটো কিমান সত্য। স্কুলৰ পৰাই পাই আহিছোঁ গৰুৰ বিষয়ে, গৰুৰ ৰচনা, গৰুৰ বিষয়ে 10 নম্বৰৰ ৰচনা। তৎসত্ত্বেও কিন্তু আগতে শিক্ষাগুৰুসকলে ছাত্ৰ ছাত্ৰীসকলক কিবা এটা নাজানিলে প্ৰায়ে কৈছিল, ঐ গৰু, কেতিয়াবা বান্দৰ বুলিও নোকোৱা নহয়। আজিকালি অৱশ্যে কমিছে। এটা কথা মন কৰিব, গৰু বুলি ক'লেও বান্দৰ বুলি ক'লেও কিন্তু খং নুঠে, কাৰণ আমাৰ জীৱনত গৰু ওতঃপ্ৰোতভাৱে জড়িত হৈ থাকে। হয়তো সেইবাবেই গৰু বুলি কোৱা হয়। বাঘ সিংহ গড় বুলিতো ক'ব পাৰিলে হয়, কিন্তু নকয়, গৰু বুলিয়েই কোৱা হয়। গৰুক আমি পূজা কৰোঁ, গৰুৰ গাখীৰৰ পৰা পুষ্টি আহৰণ কৰোঁ, গৰুৰ গাখীৰৰ পৰা বিভিন্ন মিঠাই তৈয়াৰ কৰা হয়, গৰুৰ মূত্ৰ পূজাত ব্যৱহাৰ কৰা হয়, গৰুৰ গোবৰৰ পৰা সাৰ প্ৰস্তুত কৰা হয়। গৰুৱেই পথাৰৰ ৰজা, হাল বোৱাৰ পৰা ধান চপোৱাৰ পৰা আদি কৰি মৰণা মৰালৈ গৰুৰ ব্যৱহাৰ। গতিকে আগতে ছাৰ বাইদেউসকলে আমি কিবা নাজানিলে গৰু বুলি সম্ভাষণ জনাই গালি পাৰিছিল নে উৎসাহ যোগাইছিল, কথাটো আজিও ৰহস্যজনক হৈ থাকিল। এনেধৰণৰ কিছু চিন্তা চাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, লাইক কৰক, কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক। ফুল মজুমদাৰ, আদি।